Jai students, aaj video khon ami class 6 or samajik bigyan orthonitir 24 number part tu sam aitu amar class 6 or samajik bigyan last part tu ase hoyne je naam tu ase sthaniya sahitto aru sahitto amar hakon byabostha hoyne to sthaniya sahitto hakon byabostha tu aaj ami er question answer tu sam but before starting the class welcome to my youtube channel exam jyoti and I started class with the first question pratham question is sabo gaon sar sthaniya sahitto hakon byabostha keita aru ki ki ha তো গাঁও অঞ্চলৰ স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থা তিনিটা এটা হৈছে আমাৰ গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদ ঠিক আছে নেক্সট আমাৰ গাঁও পঞ্চায়ত সদস্য সংখ্যা কিমান তো গাঁও পঞ্চায়ত কিমান জন হয় 10 জন সদস্য গঠিত হ্যাঁ কোন চনত অসমত তিনি তৰপিয়া পঞ্চায়ত ব্যৱস্থা ঘোষণা হৈছিল সো 1994 ওকে তাৰ মানে 94 চনৰ পৰা অসমত তিনি তৰপিয়া পঞ্চায়ত ব্যৱস্থা ঘোষণা হৈছে ওকে আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল কেই বছৰ সেইটো হ'ব আমাৰ 5 বছৰ ঠিক আছে আঞ্চলিক পঞ্চায়তৰ কাৰ্যকাল 5 বছৰ জিলা পৰিষদৰ সমষ্টি সমূহ কিমান জনসংখ্যা ভিত্তিত নিৰ্ধাৰণ কৰা হয় যদি জিলা পৰিষদৰ এটা সমষ্টি 40000 জনসংখ্যা ভিত্তিত কি হয় নিৰ্ধাৰণ কৰা হয় ঠিক আছে নেক্সট আবু আমাৰ হুদটোটো বাছিব দিছে জিলা পৰিষদৰ কাৰ্যকালটো 5 বছৰ হয় ঠিক আছে অসমৰ স্বায়ত্ত শাসিত জিলা পৰিষদ দুটা দুইখন হয়নে গাঁও পঞ্চায়তত অনুসূচিত জাতি জনজাতি আৰু মহিলাৰ বাবে সংৰক্ষিত আসনৰ ব্যৱস্থা আছে হ্যাঁ নাই বুলি নিদিব আছে বুলি দিব আচ্ছা আঞ্চলিক পঞ্চায়ত আমাৰ গাঁও পঞ্চায়তৰ সদস্য গঠিত ঠিক আছে অসমত পৌৰ নিগম কিমানটা আছে এখনেই আছে ওকে নেক্সট খাইতে পূৰণ কৰিব দিছে বৰোলেণ্ড হয়নে বৰোলেণ্ড টেৰিটৰিয়েল টু আমাৰ কাউন্সিলৰ নহয় কাউন্সিল এখন স্বায়ত্ত শাসিত পৰিষদ ঠিক আছে জিলা পৰিষদৰ এটা সমষ্টি প্ৰায় 40000 জনসংখ্যা থাকে ওকে আৰু বিটিসি হা চাৰিখন আমাৰ জিলা কি হয় লৈ গঠন কৰা হৈছে ঠিক আছে নেক্সট হ'ব এটাখন শাসিত জিলা পৰিষদ গঠনৰ উদ্দেশ্যৰ বিষয় সমূহকৈ লিখা তো আমাৰ তাতো প্ৰত্যেক জাতি জনগোষ্ঠী নিজা নিজা ভাষা সৃষ্টি সংস্কৃতি ৰীতি নীতি আৰু পৰম্পৰা আছে এইবোৰৰ ৰক্ষণাবেক্ষণ আৰু উন্নতিৰ বাবে সংবিধানে আমাক বিশেষ সুবিধা দিছে তাৰ আলম লৈ নিজ নিজ ভাষিক আৰু সাংস্কৃতিক স্বকীয়তা ঠিক আছে ৰক্ষাৰ বাবে অসমৰ পাহাৰীয়া জিলা সংখন কমে কাৰ্বি আংগং আৰু ডিমা হাছাও নহয় সামৰি এখন আৰু ভৈয়াম অঞ্চলৰ বাবে বৰোলেণ্ড টেৰিটৰিয়েল কাউন্সিল টু যাক আমি বিটিচি বুলি কওঁ তাৰ স্বায়ত্ত শাসিত জিলা পৰিষদ গঠন কৰা হৈছে ঠিক আছে এইটো আমাৰ অসমৰ হৈছে স্বায়ত্ত শাসিত জিলা আৰু চাব আমাৰ ভৈয়ামৰ যিকোনো দুখন স্বায়ত্ত শাসিত পৰিষদৰ নাম লিখা এটা হ'ব আমাৰ মিচিং স্বায়ত্ত শাসিত পৰিষদ আৰু এটা হ'ব আমাৰ ৰাভা স্বায়ত্ত শাসিত পৰিষদ ঠিক আছে আৰু নেক্সট চাব জিলা পৰিষদৰ কাৰ্যাৱলী লিখা হা চ' জিলা পৰিষদে জিলাখনৰ ঠিক আছে জিলাখনৰ সাময়িক উন্নয়নৰ বাবে কৰা কামবোৰক 20টা কিমানটা 20টা ভাগত ভাগ কৰিছে হা আৰু তাৰে কিছুমান উল্লেখযোগ্য কাম হৈছে যেনে গাঁও পঞ্চায়ত আৰু প্ৰাঞ্চলিক পঞ্চায়তৰ একেলগে দিব কাম কাজ পৰ্যবেক্ষণ কৰে আৰু কিবিলাকৰ মাজৰ সমন্বয় ৰক্ষা কৰে ঠিক আছে গাঁও পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তলৈ অনুদান আগবঢ়োৱা আঁচনি প্ৰস্তুত কৰে আৰু কাৰ্যকাৰী কৰে ঠিক আছে আশ্ৰম ছাত্ৰাবাস শিক্ষানুষ্ঠান সমবায় সমিতি সাংস্কৃতিক বিকাশ কেন্দ্ৰ আৰু হাট বজাৰ আদি প্ৰতিষ্ঠা কৰিব পাৰে ঠিক আছে আৰু লাষ্ট চাব জলপথত নাও ফেৰি আদি ব্যৱস্থা কৰে ঠিক আছে তাৰপিছত চাব দলগত কাৰ্যটো দিছে আমাৰ আঞ্চলিক পঞ্চায়তৰ কামৰ এখন তালিকা প্ৰস্তুত কৰা চ' আঞ্চলিক পঞ্চায়তৰ এলেকাৰ আদি অধীনত হোৱা কাম কাজসমূহ তলতল কৰা হ'ল ঠিক আছে প্ৰথমতে চাব বাটপথ নলা নিৰ্মাণ আৰু মেৰামতি কৰে ঠিক আছে নেক্সট চাব ৰাজহুৱা পুথিভঁৰাল তাৰপিছত চাব পুথিভঁৰাল কল্যাণ চৰি পৰিয়াল কল্যাণ হয়নে তাৰপিছত চাব ভূমি সংৰক্ষণৰ ব্যৱস্থা ঠিক আছে খোৱা পানীৰ যোগান অ'কে গ্ৰাম্য আৱাস নিৰ্মাণ ক্ষুদ্ৰ আৰু কুটিৰ উদ্যোগ নিৰ্মাণৰ বাবে যুৱক যুৱতীসকলক অনুদান আগবঢ়োৱা ইত্যাদি গতিকে এইটোৰ লগত মোৰ আজিৰ ভিডিঅ'টো লাষ্ট কুৱেশ্যন নহয় 7 নম্বৰটো লাষ্ট কুৱেশ্যন আছিল আৰু এইটোৰ লগত মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে নহয় লাইক বাটন প্ৰেছ কৰিব কাৰণ 99% ল'ৰা ছোৱালীকেইটাই লাইক বাটন প্ৰেছেই নকৰে হা তো সেনেকৈ নকৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো এক্সাম যদি ছাবস্ক্ৰাইব কৰিব ঠিক আছে যিমান হ'ব পাৰে মোৰ ভিডিঅ'জকেইটা শ্বেয়াৰ কৰিব আৰু কমেণ্টছ কৰি মোক জনাব কেনেকুৱা লাগিছে আপোনাৰ ভিডিঅ'জকেইটা অ'কে আৰু কি কি লাগে কেনেকুৱা লাগে সব বস্তু মোক জনাই দিব কমেণ্টছ কৰি ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ